इसमें क्या अंगारे रखते हैं ना आप लोग हाथ सेकने के लिए, इसको अंदर लेके मतलब हाथ को गर्म रखते हैं। ओके स्नो सेन लगाया से ये गामोसा खनो किमान बहादुरी गम पाले गाम या गुलमार्ग ले गई आसो गुलमार्ग पामी आरो आरो बेसी दु नाय यात ब्रेकफास्ट कोइलो चला जाय गुलमार्ग तो गाइस आमी गई आसो दिया गुलमार्ग जगह ब्लॉक सो कि दुतर টাংমার্গ টি এন জি এম এ আর জি টাংমার্গ আর ইয়ার পৰা আপুনি ইয়ার মানে সব গাড়ি আপা না যায় মানে স্নো সেন বানিব লাগিব তেতিয়াহে গাড়ি উপলে যাব পাৰিব তো আমার টেম্পু টেবেল ইয়াত রখাই দিলে বরফ চারিফালে বরফ ইমানে বগা এতিয়া কেমেরা স্ক্রিনতো ইমান ক্লিয়ারলি হয়তো অহা নাই বাকি সব তো ফাইনালি আমি এতিয়া গাড়ি লৈ ললো মানে সেন সকাত স্নো সেন লগা গাড়ি আমার গাড়িটা উপরে যাব নোৱাৰিব তো আমি এতিয়া গৈ আছো গুলমার্গ টানমার্গৰ পৰা 13 কিলোমিটার হয় উপরলে তো এয়া সব আমি গাড়ির পিছফালে বহিবলগীয়া হল তো পিছফালৰ পৰা আপোনালোকক গুলমার্গৰ রাস্তা ভিউ দেখাইছো দেখিছে রাস্তাত অলমোস্ট 3 ফুটমান বরফ আছিলে তো এবো ক্লিয়ার কৰি থৈছে ওয়া কি ভিউ কি ভিউ ও আল্টিমেট ইয়া আল্টিমেট থ্যাঙ্কস টু গড আর আমার এই যে চলো বজা আছে ভয়ও লাগিছে স্নো সেন লগাব এতিয়া গাড়িত স্নো সেন লগালেহে আগত যাব লাগিব আর্মিয়া
উইদাউট স্নো চেন গাড়ী আগত যাবলৈ নিদিয়ে সকলো গাড়ী স্নো চেন লগাই থোৱা আছে স্নো চেন লগাই আছে এতিয়া সকলো গাড়ীতে স্নো চেন লগাই লৈছে নাই যোৱা নাই যোৱা এই গামোচাখনৰ কিমান বাহাদুৰি গম পালে গামোচা দেখিলে আমাৰ অসমীয়া মানুহ বিদেশত বিদেশত আপোন মানুহ যেনেকুৱা ফিল হয় সেইকাৰণে আমি গামোচাখন লগত লৈ আহিছিলোঁ গামোচাখনে আমাৰ এটা প্ৰতীকী চিম্বল য'ত অসমীয়া আছে আমি নিজে এট্ৰেক্ট কৰি ল'ব পাৰিম পষ্টৰ পৰা খোজকাঢ়ি আহিছে আমাৰ গামোচা দেখি পিনি কিমান এটা মানে সন্মানীয় বস্তু আনন্দ প্লাছ আবেগিক মুহূর্ত এয়া আমি গম পাইছো আমি অৰুণাচলৰ পাহাৰো ঘূৰিছো অৰুণাচলত যিমান সেউজীয়া দেখো ইয়াত এতিয়া ইমান বগা দেখিছো আমাৰ অৰুণাচলো বেয়া নহয় সেইটো আমি হেৰি কৰা নাই কিন্তু চব পাহাৰো এটা মতে ডিফাৰেণ্ট আমি এক্সপিৰিয়েঞ্চ পাই আহিছো আমি কাটৰা পৰা যেতিয়া আহিছিলোঁ শ্ৰীনগৰ তেতিয়াও এটা ডিফাৰেণ্ট এক্সপিৰিয়েঞ্চ আৰু এতিয়া টানমাৰ্গৰ পৰা যিটো গুলমাৰ্গলৈ যোৱা ৰাস্তা 13 কিলোমিটাৰ সেইটোতো এটা মানে বেলেগ এটা এক্সপিৰিয়েঞ্চ আমি পাইছোঁ বিহু গান শুনিলে যে এইখন গাড়ী চক ক'ত ফচি গ'ল সেইখন তো ইয়াত স্ন' চেন মাজবি আৰু আপোনালোকে আহিলে ইয়ালৈ নিশ্চয় আহিব অলপ এক্সপেন্সিভ হ'ব পাৰে কিন্তু আল্টিমেট ঐ 800 লৈ আহি গৈছে বে পাহাৰৰ কাৰণে মাৰুতি চক ৰাস্তা কণ্ডিশ্যন ভালকে